ঘরজয়। শব্দটো আমাৰ সকলোৰে পৰিচিত আৰু আমি জানো যে ঘরজয়ৰ প্ৰকৃত অৰ্থ কি। আজি আমি এই বিষয়ে আলোচনা কৰিম। 2016 চনৰ এটা সুপ্ৰিম কোৰ্টৰ অতি ঐতিহাসিক জাজমেণ্টৰ বিষয়ে আলোচনা কৰিম, লগতে শেহতীয়াকৈ এই আগষ্ট মাহৰ এটা দিল্লী হাইকোৰ্টৰ কেছৰ বিষয়ে আলোচনা কৰিম, যে আজিৰ দিনত ঘরজয় শব্দটো কিমান ভয়ানক আৰু ইয়াৰ পৰিণতি হিচাপে আপুনিও যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব পাৰে। আপুনি যদি এগৰাকী বিবাহিত মহিলা হয় আৰু আপোনাৰ পতিক বা স্বামীক যদি আপুনি ঘরজুৱাই কৰিব বিচাৰে বা কৰিছে, তেন্তে কিন্তু আজি সাৱধান হওক। এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক যে তাৰ পৰিণতি কি। সমাজ ব্যৱস্থাৰ পৰিৱৰ্তনৰ লগতে আমাৰ আইন কানুনৰ বা কোৰ্টৰ যি চিন্তা, সেইটো কিন্তু ইতিমধ্যে যথেষ্ট সলনি হৈছে। আজিৰ ভিডিঅ'টো এই ঘরজুয়াই সাবজেক্টটোৰ ওপৰত বনোৱা হৈছে। এগৰাকী ব্যক্তিক যদি ঘরজুয়াই বনোৱা হয় বা বলপূৰ্বকভাৱে তেখেতক শহুৰ শাহুৱেকৰ ঘৰত থাকিবলৈ বাধ্য কৰোৱা হয়, তেন্তে আইনে সেই গোটেই সম্পৰ্কটো কেনেধৰণে চাব, এই গোটেই বিষয়বস্তুটোলৈ আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। যদি আপোনালোকৰ সঁচাকৈয়ে ভাল লাগে, তেন্তে কিন্তু আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকৰ একো একোটা কমেণ্টে আমাক যথেষ্ট উদগনি দিয়ে, লগতে লাইকো কৰিব। আৰু যদি আপোনালোকে এতিয়ালৈকে আমাৰ এই লগুৰু আসাম চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেন্তে কিন্তু আজি ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, যাতে আমাৰ আগন্তুক পৰৱৰ্তী ভিডিঅ' হ'ব আপোনালোকে নিয়মীয়াকৈ পাই থাকে। বলক ভিডিঅ'ৰ মূল বিষয়বস্তুলৈ আগবাঢ়ি যাওঁ। মই বিকে কৰ এডভকেট গুৱাহাটী হাইকোর্ট, আৰু আপোনালোকে চাই আছে লগুৰু আসাম, অসমৰ একমাত্ৰ বিনামূলীয়া ডিজিটেল লিগেল এডভাইজাৰ। আমাৰ ভাৰতবৰ্ষৰ যিটো সৰ্বসাধাৰণ সমাজ ব্যৱস্থা, তাতে আমি দেখা পাওঁ যে সাধাৰণতে বিবাহৰ পিছত স্বামী ঘৰলৈ পত্নী আহে আৰু তাতেই তেওঁ নিজাববীয়াকৈ নিজৰ ঘৰ হিচাপে থাকিবলৈ লয়। ঘৰখন তেনেধৰণেই চলে। অৱশ্যে কিছু জনজাতীয় এৰিয়াত, যেনেকৈ আমাৰ মেঘালয় আদি কিছু অঞ্চলত, বিবাহৰ পিছত স্বামী স্ত্ৰীৰ ঘৰলৈ গুচি যায় আৰু তাতে তেওঁ নিজাববীয়াকৈ থাকিবলৈ লয়। কিন্তু আজি আমি যিটো জাজমেণ্টৰ কথা আলোচনা কৰিম সুপ্ৰিম কোৰ্টৰ 2016 চনৰ, তাত অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় লৈ পেলাই আলোচনা কৰিছে যে যেতিয়া সামাজিকভাৱে স্বামীৰ ঘৰলৈ পত্নী বিবাহৰ পিছত আহিবলগীয়া থাকে, আৰু সেই ক্ষেত্ৰত যদি পত্নী বা তেওঁৰ মাক দেউতাকৰ প্ৰৰোচনাত বা তেওঁৰ ফেমিলি মেম্বাৰ্ছৰ প্ৰৰোচনাত পৰি পেলাই যদি স্বামীয়ে পত্নীৰ ঘৰলৈ গৈ পেলাই থাকিবলগীয়া হয়, সেইটো যে অত্যন্ত পৰিতাপৰ কথা। আজি আমি সেই জাজমেণ্টটোৰ বিষয়ে আলোচনা কৰিম য'ত কৈছে যে তাৰ পৰিণাম কিমান ভয়ানক হ'ব পাৰে। আচলতে পুৰুষতান্ত্ৰিক সমাজত যেতিয়া কোনোবা এজন পুৰুষ তেওঁৰ মাক দেউতাকৰ লগত তেওঁৰ নিজৰ ঘৰতে বিবাহৰ পিছত তেওঁৰ পত্নীক আনি পেলাই একেলগে থকাৰ সপোন দেখে, সেই সময়ত যদি তেওঁ বলপূৰ্বকভাৱে মানসিক অত্যাচাৰ কৰি পেলাই যদি তেখেতক তেওঁৰ সেই মাক দেউতাকৰ ঘৰখনৰ পৰা আঁতৰাই লৈ পেলাই পত্নীৰ মাক দেউতাকৰ ঘৰত থাকিবলৈ বাধ্য কৰোৱা হয়, সেইটো যে কিমান যন্ত্ৰণাদায়ক বা কিমান পীড়াদায়ক, সেই কথাটো এই 2016 চনৰ জাজমেণ্টটোত আলোচনা কৰিছে। আৰু এইটো কৈছে যে এজন পুত্ৰ সন্তানৰ পৰা বৃদ্ধ মাক দেউতাকে সাধাৰণতে কিছু পৰিচৰ্যা কামনা কৰে। তেওঁলোকে এটা সময়ত সপোন দেখে যে মোৰ এই ল'ৰাটোক যেতিয়া বিয়া পাতি দিম, আমাৰ বোৱাৰী ঘৰলৈ আহিব, পুত্ৰ আৰু বোৱাৰীয়ে আমাক শুশ্ৰূষা কৰিব, সেৱা কৰিব আমাৰ বৃদ্ধ বয়সত, সেইটোৰ পৰা যেতিয়া তেওঁলোক বঞ্চিত হয়, সেইটো যে কিমান বেদনাদায়ক, সেই বিষয়ে এই 2016 চনৰ জাজমেণ্টটোত সুপ্ৰিম কোৰ্টে কৈছে। সুপ্ৰিম কোৰ্টে এই কথাটো স্পষ্টকৈ কৈছে যে তেনেধৰণে যদি কোনোবা পত্নীয়ে তেওঁৰ স্বামীক বলপূৰ্বকভাৱে পত্নীৰ মাক দেউতাকৰ লগত মিলি তেওঁলোকৰ প্ৰৰোচনাত যদি তেওঁৰ শ্ৰমিক ঘৰজুৱাই হিচাপে ৰাখে, সেইটো কিন্তু অত্যন্ত ভয়ানক এটা পৰিণতি, আৰু এইটো এটা মানসিক উৎপীড়ন হিচাপে গণ্য কৰা হৈছে। আৰু এই মানসিক উৎপীড়নৰ কাৰণে বা এই মানসিক উৎপীড়নৰ কণ্ডিশ্যনটোত হাজবেণ্ডে যদি বিচাৰে তেওঁক ডাইভৰ্চো দিয়া হ'ব, যে এইটো এটা মানসিক উৎপীড়ন, মেণ্টেল ক্ৰুৱেলিটি বুলি পেলাই কোৱা হওক। 2016 চনৰ এই জাজমেণ্টটো নৰেন্দ্ৰ ভাৰ্চেছ মীনা নামৰ দুজন হাজবেণ্ড ৱাইফৰ মাজত হৈছিলে, আৰু য'ত হাজবেণ্ডজনক তেওঁৰ ৱাইফে তেওঁৰ মাক দেউতাকৰ সৈতে একমত হৈ পেলাই সেই নৰেন্দ্ৰ বোলা যিজন পিটিশ্যনাৰ আছিল তেখেতক ঘৰজুৱাই হিচাপে পত্নীয়ে তেওঁৰ ঘৰলৈ লৈ গৈছিলে আৰু ৰাখিছিল। তাৰপিছত যেতিয়া গোটেই বিষয়বস্তুটো আদালতৰ মজিয়ালৈ আহিল, তেতিয়া নৰেন্দ্ৰই ক'লে যে মোৰ মা দেউতা যথেষ্ট বয়সস্থ মানুহ, তেওঁলোক অকলশৰীয়াকৈ থাকিবলগীয়া হৈছে, মই তেওঁলোকক পুত্ৰ হিচাপে মোৰ যি দায়িত্ব সেইটো পালন কৰিব পৰা নাই, মোৰ ৰেছপঞ্চিবিলিটি, মোৰ লাইবিলিটি পুত্ৰ হিচাপে যি আছে সেইখিনি মই পালন কৰিব পৰা নাই, গতিকে এই গোটেই প্ৰক্ৰিয়াটো এটা মানসিক উৎপীড়ন হিচাপে গণ্য কৰিব লাগে বুলি পেলাই আদালতৰ ওচৰত আবেদন জনাইছিলে। সুপ্ৰিম কোৰ্টে এই গোটেই বিষয়বস্তুটো চালি জাৰি চাই পেলাই ক'লে যে নহয়, এইটো সঁচাকৈ এটা মানসিক উৎপীড়ন, আৰু এইটোৰ কাৰণতে, এই মেণ্টেল ক্ৰুৱেলিটিৰ গ্ৰাউণ্ডতে তেওঁ ডাইভৰ্চ পাবলৈ যোগ্য আৰু তেওঁক ডাইভৰ্চ দিব লাগে বুলি পেলাই সুপ্ৰিম কোৰ্টে তেওঁক ডাইভৰ্চ গ্ৰাণ্ট কৰিলে। 2016 চনৰ এই সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো যোৱা 11 আগষ্ট তাৰিখে দিল্লী হাইকোৰ্টে পুনৰ এবাৰ বিবেচনা কৰি পেলাই একে সুৰতে এই ঘৰজুৱাই শব্দটোৰ বিশ্লেষণ কৰি পেলাই
আন এটা জাজমেন্ট দি পেলাই কৈছে যে সঁচাকেই সুপ্রিম কোর্টে 2016 চনত যেটো কথা উল্লেখ করেছিল যে ঘরজমাই শব্দটোর সঙ্গে এটা মানসিক উৎপীড়ন জড়িত হয়ে আছে, কারণ কোনো লড়াইয়ে স্বাধীন লড়াই এজনে বা স্বাধীন এজন ব্যক্তিয়ে তেওঁর মাক দেউতাকর বা নিজের যেটু ঘর বলে পেলায় সরুরেপা জানে সেই ঘরটুক এড়ি পেলায় যেটা পত্নীর ঘর গিয়ে পেলায় পত্নী বা পত্নীর পরিয়ালের তলতিয়া হয়ে পেলায় থাকবলগিয়া হয়, সেইটো যে কিমান একটা ডাঙর মানসিক যন্ত্রণা সেই বিষয়টি উপলব্ধি করে পেলায় দিল্লি হাইকোর্টে যাওয়া 11 আগস্ট তারিখে সেই জাজমেন্ট দিলে যে ঘরজমাই শব্দটি অত্যন্ত ভয়ানক। গতি আইনের দৃষ্টিতে মানে আপনাদের আজ একটা কথাই কব বিচার যে বিবাহর পিছত সাধারণত যেহেতু আমার এইটাই প্রচলন যে পত্নী স্বামীর ঘরত আহে আর স্বামীর ঘরতেই এখন শান্তির সংসার বর্তায় চলিব লাগে, গতি আজি মই এই ভিডিওটির জড়িয়ে আপনার একটা বিশেষ অনুরোধ ব্যক্তিগতভাবে করব বিচার যে বিবাহিত সংসারত মূল বিষয়বস্তুটি হয়েছে সুখ আর শান্তি, উভয় পক্ষর বুঝাবুঝি আর কিছু এড়াধরার মাঝে চলবলিয়া একটা জীবনধারা। গতি এই ক্ষেত্রে ওয়াইফে কেউ চেষ্টা করব না যে এজন পুত্র সন্তানক বা এজন বা স্বামীক বা হাজবেন্ডক যেটু ঘরত সরুরপরা ডাঙর হয়ে আছে, যেটু ঘরের ঝুলি মাকতিতে ডাঙর হয়েছে, সেই ঘরখনেরপরা তখনক বঞ্চিত করে নিজের ঘর লই পেলায় মাক দেউতাকর সুখ শান্তির কারণে ঘরজমাই হিসাবে রাখব না লাগে। আর এনে ঘরজমার প্র্যাকটিস যদি কোনো ওয়াইফে করে তেনতে কিন্তু সেইটোর ভবিষ্যৎ পরিণতি অত্যন্ত ভয়ানক হয়, কারণ ইয়ার দ্বারা হাজবেন্ডর মাক দেউতাকেই নহে হাজবেন্ড নিজেও আন্তরিকভাবে অত্যন্ত পীড়া আর বেদনার মাজত জীবন যাপন করবলগিয়া হয়, কারণ জানে যে একটা রেসপন্সিবিলিটি লাইবিলিটি আছিল যি মাক দেউতাকে তুলে তালি ডাঙর করেছে, সেই মাক দেউতাকর যেটু সেবা শেষ জীবনত যেটু সার্ভিস দিব লাগে পরিচর্যা করব লাগে চোয়া চিতা করব লাগে সেইটোরপরা তখনক বঞ্চিত করে পেলায় যাতে বলপূর্বকভাবে কোনোবা এখন ঘরত ক্যাপটিভলি রখার দরে জেলত বন্দী করে রখার দরে যে রাখে সেইটো কিন্তু কেতিয়াও সুখর নহয়। আর ডাইভোর্সর এইটো একটা কারণ হোক নহোক আইনের দৃষ্টি, কিন্তু মানবীয়তার ফলেরপরাও আপনাদের মনত রাখব যে এইটো কেতিয়াও গ্রহণযোগ্য নহয়। আশা করো ভিডিওটি চাই আপনাদের ভাল লাগবে, কিছু কথা নিশ্চয় বুঝিব পাৰিব বা জানিব পাৰিব। ভালে থাকক, কুশলে থাকক, আগন্তুক ভিডিওত আকৌ লগ পাম। নমস্কার।